মৰমৰ ছাত্ৰ ছাত্ৰীসকল এইবাৰ আমি অনুশীলনী ছিক্স পইণ্ট থ্ৰী কুৱেশ্যন নাম্বাৰ থ্ৰীটো কৰিব গৈছোঁ হা ইয়াতে তোমাৰ কুৱেশ্যনটো মই পঢ়ি দিছোঁ যদি এ বি সমান্তৰাল ডি ই এংগল বি এছ চি ইজিকুৱেল টু থাৰ্টি ফাইভ ডিগ্ৰী আৰু এংগল চি ডি ইজিকুৱেল টু ফিফটি থ্ৰী ডিগ্ৰী তেনেহ'লে ডি চি ই ৰ মানটো উলিয়াব লাগে এতিয়া ইয়াতে চোৱা তোমাৰ চিত্ৰটো কিতাপত দিয়া আছিলে সেইকাৰণে ত্ৰিভুজৰ কথাটো লিখা নাই সেইকাৰণে আমি এই চিত্ৰটো মন কৰিম সি দিয়া আছে এ বি সমান্তৰাল ডি ই আৰু এংগল বি এছ চি বুলি কৈছিলে এংগল বি এ চি গতিকে এইটো এংগল এইটো এংগলৰ মান দিয়া আছে থাৰ্টি ফাইভ ডিগ্ৰী আৰু এংগল চি ডি ই চি ডি ই সমান ফিফটি থ্ৰী ডিগ্ৰী আছে আৰু আমাক উলিয়াব লাগে ডি চি ই এই মানটো উলিয়াব লাগে প্ৰথমতে মই আগতে কোৱাৰ ধৰণে দিয়া আছেখিনি লিখি ল'লোঁ আৰু কি উলিয়াব লাগে লিখি লৈছোঁ হা এতিয়া মই ভাবি ল'ম এইটো উলিয়াবৰ কাৰণে এতিয়া মই যদি এই ত্ৰিভুজটোলৈ যাওঁ তেনেহ'লে মই ত্ৰিভুজটোৰ এই কোনটো জানিলে ত্ৰিভুজৰ কোণৰ সমষ্টিৰ ধৰ্মৰ পৰা উলিয়াব পাৰিম সেইকাৰণে প্ৰথমতে মই আকৌ এইটো চাইছোঁ যে যিহেতু এডাল আৰু এডাল সমান্তৰাল আৰু যদি এডাল ত্ৰ্যক হয় তেনেহ'লে এংগল বি এ ই আৰু এংগল ডি ই এ এই দুটা একান্তৰ কোন হ'ব আৰু একান্তৰ কোণৰ মাপ সমান হ'ব গতিকে মই তাৰ পৰা এইটো উলিয়াব পাৰিম হা সদায় মই তোমালোকক বাৰে বাৰে কৈ আছোঁ কি কৰিবা আগতে চিন্তা কৰি লোৱা তাৰপিছতহে প্ৰচিড কৰিবা হাঁ তাৰপিছত মই এই তিনিটা কোণৰ সমষ্টি যিহেতু ত্ৰিভুজৰ এই তিনিটা ত্ৰিভুজৰ তিনিটা কোণে মাপৰ সমষ্টিৰ পৰা আমি এই কোণটো মান উলিয়াব পাৰিম যিহেতু এইটো আৰু এইটো গম পাম এতিয়া মই প্ৰথমতে কি লিখিলোঁ চোৱা এ বি ইয়াতে চোৱা এ বি সমান্তৰাল ডি ই এ বি সমান্তৰাল ডি ই আৰু এ ই টি্যক এইটো লিখিছোঁ গতিকে এংগল বি এ ই আৰু এংগল ডি ই এ দুটা হৈছে তোমালোকৰ সমান একান্তৰ গোণ এতিয়া মোৰ কাৰণটো লিখিব থাকি গ'ল হা লিখি ল'বা একান্তৰ গুণ বুলি তাৰপিছত তুমি চোৱা এতিয়া তুমি চোৱা এই যে এই যে বি এ ইটোক তুমি বি এ চি বুলি লিখাতটো একো প্ৰব্লেম নাই কাৰণ এইবাৰ একেটা লাইনেই আছে যিহেতু মোৰ কুৱেশ্যনত বি এ চি বুলি দিয়া আছে গতিকে মই এই বি এ ই টোক বি এ চি লৈ লিখি ল'লোঁ আৰু ডি ই এ ডি ই এটোক মই ত্ৰিভুজটোত লাগে কাৰণে ডি ই চি বুলি লিখিছোঁ এইটো লাইন সেইকাৰণে লিখিলোঁ ইয়াৰে মানটো বহুৱাই দিলোঁ তেতিয়া মই ডি ই চিৰ মানটো পালোঁ এইটো ডি ই চিৰ মানটো পালোঁ এতিয়া মই যদি এই ত্ৰিভুজটোলৈ যাওঁ হা এই ত্ৰিভুজ টু ডি চিত কি পালোঁ এই ত্ৰিভুজ ডি ই চিত মই চিত্ৰটোলৈ গ'লোঁ ডি ই চিত ডি ডি ই চি প্লাছ ডি চি ই প্লাছ চি ডি ই এই তিনিটাৰ মাপৰ সমষ্টি এশ আশী হ'ব এইটো ডি ই চি প্লাছ ডি চি ই প্লাছ ডি চি ডি ই জিকুৱেল টু এশ আশী ডিগ্ৰী ত্ৰিভুজৰ তিনিটা কোণৰ মাপৰ সমষ্টিৰ কাৰণে হৈছে এতিয়া এই তিনিটা মাপৰ সমষ্টি পালোঁ এতিয়া মই কি কৰিম ইয়াতে জনা মাপকেইটা বহুৱাই দিলোঁ এইটো মাপ জানা থাৰ্টি ফাইভ বহুৱালা এইটো নাজানা উলিয়াব গৈ আছা আৰু এইটো বহুৱাই দিলা দি এশ আশী পালোঁ দুইটা যোগ কৰিলোঁ এইট্টি এইট পালোঁ ডি ই চি ডি চি ই ভেলুটো আমি উলিয়াব লাগে সেইকাৰণে মই এই এইট্টি এইটটোত ৰাইট হেণ্ড ছাইডত লৈ গ'লোঁ আৰু মাইনাছ কৰাৰ ফলত মই আনচাৰটো পালোঁ নাইণ্টি টু ডিগ্ৰী হৈছে এতিয়া আমি মই আৰু এটা কুৱেশ্যন তোমালোকক ছ'লভ কৰি দেখাই আছোঁ সেইটো হৈছে তোমালোকৰ এইটো চোৱা যদি পি কিউ আৰু আৰ টি ৰেখাই কুৱেশ্যন নাম্বাৰ ফ'ৰটো হা সেই এক্সাৰচাইজটোৰে যদি পি কিউ আৰু আৰ টি ৰেখাই টি বিন্দুত কটাকটি কৰে যাতে এংগল পি আৰ টি ইজিকেল টু ফৰ্টি ডি ডিগ্ৰী আৰ পি টি ইজিকেল নাইণ্টি ফাইভ ডিগ্ৰী আৰু টি এছ কিউ ইজিকেল টু ছেভেণ্টি ফাইভ ডিগ্ৰী তেন্তে এছ কিউ টি ভেলুটো ওলাব লাগে সদায় দিয়া ইনফৰ্মেশ্যনৰ পৰা মই ডায়াগ্ৰাম আঁকিম মই তোমালোকক আগতেও কৈছোঁ আকৌ মন কৰা ইনফৰমেশ্যনৰ পৰা ডায়গ্ৰামবোৰ নিজে আঁকিব ট্ৰাই কৰা কেতিয়াবা অৱশ্যে কিতাপ প্ৰশ্ন দিয়া থাকে তেতিয়াও যদি আমি নিজে আঁকি ল'ব পাৰিম মিলাই চাব পাৰিম আমি নিজে আঁকাতো প্ৰেক্টিছ কৰিব লাগে কেতিয়াবা আকৌ কি কুৱেশ্যনত প্ৰ ডায়গ্ৰামটো দিয়া নাথাকে তেতিয়া নিজে আঁকি ল'ব লাগে আৰু সদায় ডায়গ্ৰাম পেঞ্চিলৰে আঁকিবা দেই এতিয়া চোৱা ইয়াতে দিয়া মতে পি কিউ আৰু আৰ টি এই ৰেখা দুডালে টি ভিন্দুত কটা কটি কৰিছে এইটো দিয়া আছে যাতে এংগল পি আৰ টি এইটো এংগল পি আৰ টি এইটো ফৰ্টি ডিগ্ৰী আৰ পি টি এইটো আৰ পি টি এইটো নাইণ্টি ফাইভ ডিগ্ৰী টি এছ কিউ টি এছ কিউ এইটো চেভেণ্টি ফাইভ ডিগ্ৰী আৰু উলিয়াব লাগে কোনটো এছ কিউ টি এছ কিউ টি অৰ্থাৎ এইটো উলিয়াব লাগে হ'ল এতিয়া মই যদি এই ত্ৰিভুজটোৰ পৰা তাৰমানে এইটো ওলাব পাৰিম এইটো জানো এইটো উলিয়াব লাগে যদি মই এইটো পাই যাওঁ মোৰ কামটো হৈ যায় হয়নে সেইকাৰণে মই প্ৰথমতে কি কৰিম এই কোণটো উলিয়াই লওঁ যিহেতু এই ত্ৰিভুজটো দুটা কোণ জনা আছে গতিকে আমি এইটো থাৰ্ড কোণটো উলিয়াব পাৰিম ত্ৰিভুজৰ কোণৰ সমষ্টি ধৰ্মৰ পৰা তাৰপিছত এইটো আৰু এইটো বিপ্ৰতিপ হ'ব গতিকে এইটো কোদাখন সমান হ'ব ইয়াৰ মানটো পাম পালে এই দুটা পোৱাৰ পিছত আকৌ ত্ৰিভুজৰ পুনৰ সমষ্টি ধৰ্মৰ পৰা এইটো উলিয়াব পাৰিম কি কৰিম মই আগতে চিন্তা কৰিলোঁ ডায়েগ্ৰাম অঁকা হ'ল দা তোমালোকে আগৰ ধৰণে কিতাপত মানে যিটো প্ৰশ্ন দিয়া আছে সেইখিনি লিখি ল'লা এইখিনি হৈছে এতিয়া মই ত্ৰিভুজটোলৈ যাইছোঁ ত্ৰিভুজ পি আৰ টিৰ আমি পালোঁ পি আৰ টি প্লাছ আৰ পি টি প্লাছ পি টি আৰ এইটো এশ আশী ডিগ্ৰী ত্ৰিভুজৰ পুনৰ সমষ্টি ধৰ্মৰ পৰা পালোঁ এতিয়া মই ইহঁতৰ মানকেইটা বঢ়াই দিলোঁ এতিয়া মানকেইটা ফৰ্টি ডিগ্ৰী নাইণ্টি ফাইভ ডিগ্ৰী ইজিকেল টু পি টি আৰ এশ আশী ডিগ্ৰী যোগ কৰিলোঁ এশ পঁয়ত্ৰিছ পালোঁ পি টি আৰ হ'ল এশ আশী ডিগ্ৰী তাৰ পৰা পি টি আৰৰ মানটো পালোঁ কিমান ফৰ্টি ফাইভ ডিগ্ৰী এতিয়া তোমালোকে এইটো পালা চোৱা পি টি পি টি আৰটো পালা এইটো পালা এইটোৰ লগত এইটো বিপ্ৰতিপ গতিকে মই লিখিব পাৰোঁ পি টি আৰ ইজ ইকুৱেল টু এছ টি কিউ হ'ল ইয়াতে চোৱা এইটো লিখিছোঁ পি টি আৰ ইজিকেল টু এছ টি কিউ বিপ্ৰতিপ কোন পি টি আৰটো ফৰ্টি ফাইভ ডিগ্ৰী দিয়া আছে গতিকে এছ টি কিউটো আমি পালোঁ তাৰমানে তোমালোকে এতিয়া ত্ৰিভুজটোলৈ আকৌ যোৱা এই ত্ৰিভুজটোত এইটো কোন পালা এইটো কোন পালা এটুকুণ উলিয়াব লাগে মই এই ত্ৰিভুজটোৰ পৰা আকৌ ত্ৰিভুজৰ পুনৰ সমষ্টি ধৰ্মটো উলিয়াম লিখিম হা এইটো লিখিলোঁ ত্ৰিভুজি টি এছ কিউৰ টি এছ কিউ প্লাছ এছ টি কিউ প্লাছ এছ কিউ টি ইজিকেল টু এশ আশী ডিগ্ৰী মই কাৰণটো আগত লিখাৰ কাৰণে আকৌবাৰ লিখি দিয়া নাই আৰু গতিকে তাত মানকেইটা বহুৱালোঁ এটো লাইন পালোঁ যোগ কৰি এইখিনি পালোঁ আল্টিমেটলি এছ টি কিউৰ ভেলিউটো আমি উলিয়াব পাৰিলোঁ কিমান পালোঁ এশ আশী ডিগ্ৰী মাইনাছ এশ বিছ সমান ষাঠি ডিগ্ৰী এইটো হৈছে তোমালোকৰ উত্তৰ থেংক ইউ